নিযুক্তিক লৈ সাম্প্ৰদায়িক বিভেদৰ ৰাজনীতি ৰাজ্যত হয় চৰকাৰে প্ৰশাসনিক বিষয়া নিযুক্তিত সম্প্ৰদায় আৰু ধৰ্ম গুৰুত্ব দিয়াৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে ৰাজ্যৰ ৰাজনীতি মহলত এই প্ৰসংগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ অভিযোগৰ আঙুলি টুৱাই কংগ্ৰেছে বিধায়ক ৱাজেদ আলী চৌধুৰীয়ে কৰা মন্তব্যক লৈ তুলপাৰ এতিয়া দিশপুৰ ৰাজ্যৰ ডি চি এছ পি পদবীত নাই মুছলমান লোক ৱাজেদ আলী চৌধুৰীৰ এই বিভেদকামী মন্তব্যক লৈ সৰব শাসক বিৰোধী ৱাজেদ আলী চৌধুৰীৰ অভিযোগ সন্দৰ্ভত এ আই ইউ ডি এফৰ বিধায়ক আমিনুল ইছলামে কয় কংগ্ৰেছৰ দিনত যি আছিল বিজেপিৰ দিনতো একেই আছে মুছলমান লোকক কোনো এখন চৰকাৰে গুৰুত্ব দিয়া নাই ধৰ্মীয় সংখ্যালঘু মুছলমানসকলৰ তেওঁলোকক চাকৰি বাকৰি বা সা সুবিধা দিয়াৰ ক্ষেত্ৰত কংগ্ৰেছ দলক যেনেকৈ বঞ্চনা কৰিছিল বিজেপিয়েও একেদৰেই বঞ্চনা কৰিছে আমি একো বেছি পাৰ্থক্য দেখাই নাই যদি কেতিয়াবা ক্ষমতাত আহে সকলো জাতি জনগোষ্ঠীক সমান হিচাপে তেওঁলোকক যিটো অধিকাৰ আৰু ন্যায় আৰু সামাজিক বিকাশ সমানে কৰা হ'ব ইউ ডি এফৰ এইটো বেছিক ফৰ্মুলাৰ ওপৰত দলৰ জন্ম হৈছে কংগ্ৰেছী ৱাজেদ আলী চৌধুৰীৰ বক্তব্য এক প্ৰকাৰ নস্যাত কৰে একে দলৰে বিধায়ক জাকিৰ হুছেইন চিকদাৰে অৱশ্যে যদিহে এনে হৈছে তেন্তে সেয়া ভাল হোৱা নাই বুলি স্পষ্টকৈ কয় জাকিৰ হুছেইন চিকদাৰে অসমৰ যিকেইখন জিলা আছে সেই জিলাকেইখনৰ উপায়ুক্ত আৰক্ষী অধীক্ষক এইসকল চৰকাৰে নিযুক্তি দিয়ে আমি ভাবোঁ যোগ্যতাৰ ভিত্তিত নিযুক্তি দিব লাগে আৰু তাত যদি ক'ৰবাত হিন্দু মুছলমান কৰিবলৈ গৈ নাইবা কাৰোবাক সন্তুষ্ট কৰিবলৈ গৈ মুছলমানৰ উপযুক্ত যিসকল বিষয় আছে তেওঁলোকক বঞ্চিত কৰিছে নাইবা হিন্দু কোনোবা উপযুক্ত বিষয় আছে তেওঁলোকক কোনোবাই বঞ্চিত কৰিছে সেয়া আমাৰ ৰাজ্যখনৰ উন্নয়নৰ কাৰণে কেতিয়াও মংগল হ'ব নোৱাৰে গতিকে এনেকুৱা কাম যদি হৈছে সেইবোৰ বন্ধ হ'ব লাগে ইপিনে ৱাজেদ আলী চৌধুৰীৰ অভিযোগক ভিত্তিহীন আখ্যা বিজেপিৰ বিধায়ক হেমাংগ ঠাকুৰীয়া আৰু ভুৱন গামৰ প্ৰত্যেকটা বিভাগত সকলো জাতি জনগোষ্ঠীৰ লোক আছে আৰু মুছলমান ভাইসকলেও যথেষ্ট পদৰ অধিকাৰী হৈ আছে এতিয়া বৰ্তমান আপোনালোকে ছাৰ্ভে কৰক আজিৰ পৰাই ছাৰ্ভে কৰক আৰু তেওঁ ইৰেছপনচিবল মন্তব্য দিয়াৰ পৰা আঁতৰত থাকক কিয়নো তেওঁ নিজে প্ৰথম ছাৰ্ভে কৰক ছাৰ্ভে কৰাৰ পিছত তেওঁ মন্তব্য ৰাখক প্ৰত্যেকটা বিভাগত মুছলমান ভাইসকলেও এতিয়াও পদত অধিষ্ঠিত হৈ আছে এইটো একচুৱেলি যিটো কৈছে এইটো সত্য নহয় আমাৰ চৰকাৰে যেনেকৈ চাব লাগে চব অমান চকুৰে চায় আৰু যিসকলে এইবোৰ কৈছে তেখেতসকলে নিজে নিজে উপলব্ধি কৰাটো ভাল বিজেপিৰ মুখপাত্ৰ ৰাজীৱ কুমাৰ শৰ্মায়ো সৰব হয় কংগ্ৰেছী বিধায়কগৰাকীৰ বিৰুদ্ধে তেওঁ কয় কংগ্ৰেছ ধৰ্মনিৰপেক্ষতা হত্যাকাৰী দল ডি চি এছ পিৰ নিযুক্তি ধৰ্মৰ ভিত্তিত নহয় যোগ্যতাৰ মাপকাঠি কেতিয়াও ধৰ্ম হ'ব নোৱাৰে যদি তেনেকুৱা কিবা এটা অসাংবিধানিক এপইণ্টমেণ্ট হৈছে তেতিয়াহ'লে কোৰ্ট আছে আদালতত গৈ চেলেঞ্জ কৰিব লাগে আৰু ধৰ্মনিৰপেক্ষ দেশ এখনত ধৰ্মৰ আধাৰত কেনেকৈ ডি চি এছ পি বনাব কংগ্ৰেছৰ এইটো চৰিত্ৰ কংগ্ৰেছে সদায় কয় নিজকে ধৰ্মনিৰপেক্ষ দল বুলি আৰু তেওঁলোকে সদায় ধৰ্মটোক ৰাজনীতিৰ মাজলৈ টানি আনে আৰু ধৰ্মক লৈ পেলাই ৰাজনীতি কৰে নিযুক্তিক লৈ সাম্প্ৰতিক বিভাজন বিৰোধী অভিযোগৰ পিছতেই এইদৰে দিশপুৰত অব্যাহত ক্ৰিয়া প্ৰতিক্ৰিয়াৰ ভিডিঅ' জাৰ্ণেলিষ্ট ৰিজু আৰু মনোহৰৰ সৈতে ৰুবুল গগৈ সহযোগত জোনজ্যোতি দত্তবৰুৱাৰ ৰিপৰ্ট প্ৰাগ নিউজ